আপোনালোকে সকলোৱে নিশ্চয় উপলব্ধি কৰিছে, কিয়নো আপোনালোক সাংবাদিক হ'লেও আপোনালোকৰ ঘৰেও ঘৰতো একো দুৰাকৈ চাহ বাগিচা আছে। আজি এই চাহ বাগিচাৰ পইচাৰে ইয়াৰ উপাৰ্জনেৰে আজি অসমৰ গ্ৰাম্য অৰ্থনীতি টনকিয়াল হৈছে আৰু 52% ভাৰতৰ সৰ্বমুঠ চাহৰ 52% আমি ক্ষুদ্ৰ চাহ খেতিকে উপাৰ্জন কৰি উৎপাদন কৰি ভাৰতবৰ্ষত অসমৰ অৰ্থনীতিৰ লগতে গ্ৰাম্য অৰ্থনীতিৰ উন্নতি কৰিছোঁ। তেনে অৱস্থাত আজি 32 ফেক্টৰীসমূহে আমাক কিছুমান অজুহাত দেখুৱায়, যিবিলাক অজুহাত সম্পূৰ্ণ ভিত্তিহীন। তেনেকুৱা অজুহাত দেখুৱাই আমাৰ পাত ক্ৰয় নকৰোঁ বুলি যি চক্ৰান্ত কৰিছে, এই চক্ৰান্তৰ বিৰুদ্ধে আমি আজি ৰাজপথলৈ ওলাই আহিবলগীয়া হৈছে। আমি আজি আচলতে ৰাজপথত থাকিব নালাগিছিল, আমি খেতিপথাৰত থাকিব লাগিছিল, কিন্তু আমি ৰাজপথলৈ আহিবলগীয়া হৈছে। আপোনালোকে জানে যে 32 ফেক্টৰীসমূহে অৰুণাচল নাগালেণ্ডৰ পাত কিনি লৈ আমাক অসমৰ ক্ষুদ্ৰ চাহ খেতিয়কৰ পাতত বিষাক্ত দ্ৰব্য আছে বুলি এক অজুহাত দেখুৱাইছে, কিন্তু নাগালেণ্ড আৰু অৰুণাচলৰ পাতত বিষাক্ত দ্ৰব্য আছেনে নাই তাৰ খবৰ কোনে ৰাখিছে? গতিকে তেনেধৰণৰ পাত ক্ৰয় কৰি অসমৰ ক্ষুদ্ৰ চাহ খেতিয়কৰ ওপৰত অপবাদ যাচি দি যি চক্ৰান্ত কৰিছে, এই চক্ৰান্ত আমি তীব্ৰভাৱে বিৰোধিতা কৰোঁ। আৰু 32 ফেক্টৰী সন্থাটোৱে আজি যোৱা এক তাৰিখৰ পৰা যি পাত ক্ৰয় নকৰাৰ যি সিদ্ধান্ত কৰিছে তাৰ আমি তীব্ৰ প্ৰতিবাদ কৰোঁ। আৰু আজি সন্ধিয়াৰ পৰা যদি 32 ফেক্টৰীসমূহে পাত ক্ৰয় নকৰে আমি তীব্ৰ আন্দোলন কৰিবলৈ বাধ্য হ'ম। অদূৰ ভৱিষ্যতে আৰু শক্তিশালী আন্দোলনে আমি ৰাজপথ কপাই তুলিম, অসমৰ আকাশ বতাহ আমি কপাই তুলিম বুলি সিদ্ধান্ত লৈছোঁ। এক জুনৰ পৰা যি কেঁচাপাত নোলোৱা সিদ্ধান্ত লৈছে তাক আমি ক্ষুদ্ৰ চাহ খেতিয়ক পৰিষদৰ তীব্ৰ বিৰোধিতা কৰিছোঁ। আজি আমি সেইকাৰণে আমাৰ এই সমগ্ৰ অসমৰ লগতে চৰাইদেউ জিলাত আমি ক্ষুদ্ৰ চাহ খেতিয়ক সন্থা আৰু ক্ষুদ্ৰ চাহ খেতিয়ক পৰিষদ আমি যৌথভাৱে আজি এই প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছোঁ। আমাক 32 ফেক্টৰীৰ মালিকগোষ্ঠীয়ে কেমিকেলযুক্ত কেঁচাপাত ক্ষুদ্ৰ চাহ খেতিয়কৰ যোগান ধৰিব মিছা অপবাদ তেওঁলোকে দি আমাৰ পাত তোলা যি সিদ্ধান্ত লৈছে তাক আমি তীব্ৰ বিৰোধিতা কৰিছোঁ। আৰু 32 ফেক্টৰীৰ মালিকগোষ্ঠীয়ে অসম আৰু অৰুণাচলত পৰা আমাৰ কেমিকেলযুক্ত কিছুমান পাত আনি আমাৰ অসমৰ ক্ষুদ্ৰ চাহ খেতিয়কৰ যিটো বদনাম আনিছে এই বদনামক আমি তীব্ৰ ভাষাৰে তেওঁলোকক এই ক্ষেত্ৰত আমি গৰিহণা দিছোঁ। আৰু আমি আশা ৰাখিছোঁ যে আমি আমাৰ অসমৰ ক্ষুদ্ৰ চাহ খেতিয়কসকলে আমাৰ কেমিকেলমুক্ত চাহ আমি দি আছোঁ এতিয়ালৈকে। আমাৰ যিমান 3 বছৰ দিন ধৰি আমি ক্ষুদ্ৰ চাহ খেতিয়কসকলে আমি বেন কেমিকেল ইউজ কৰা নাই অসমৰ ক্ষুদ্ৰ চাহ খেতিয়কসকলে, যিটো নেকি আমাৰ এতিয়া ক্ষুদ্ৰ চাহ খেতিয়কসকলে কোৱালিটি পাত দিছে, বেন কেমিকেলমুক্ত আমাৰ কেঁচাপাত যোগান ধৰিবলৈ সক্ষম হৈছে। তেনেস্থলত আমি 32 ফেক্টৰী মালিক হৈছে অসম অৰুণাচলৰ নাগালেণ্ডৰ যি বিষাক্ত এই মানে কেমিকেলযুক্ত পাত আনি আমাক তেওঁলোকে ক্ৰয় কৰিছে তাৰ আমি বিৰোধিতা কৰিছোঁ। সেই পাতে আমাৰ অসমৰ ক্ষুদ্ৰ চাহ খেতিয়কসকলে বদনাম আনিছে, সেইকাৰণে এই ক্ষেত্ৰত আমি তেওঁলোকক অসম আৰু নাগালেণ্ডৰ পাত যাতে তেওঁলোকে ক্ৰয় নকৰে তাৰ বাবে তেওঁলোকক আমি এই আজি প্ৰতিবাদস্থলীৰ বাবে তেওঁলোকক হুংকাৰ দিছোঁ। আৰু অন্যথা আমি তীব্ৰ গণতান্ত্ৰিক আন্দোলন গঢ়ি তুলিবলৈ বাধ্য হ'ম।